নমস্কাৰ স্বাগতম ইয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্চল হদু খাসি মেঘালয় পৰ্যটক টেক্সি সন্থাৰ আজব প্ৰস্তাৱ মেঘালয় চৰকাৰক অসমৰ বাহনৰে ঘূৰিব নোৱাৰিব অসমৰ পৰা যোৱা পৰ্যটকে মেঘালয়ৰ গাড়ীত উঠিহে ঘূৰিব পাৰিব পৰ্যটনস্থলী অসমৰ পৰা যোৱা বাহন শ্বিলঙলৈকেহে পৰ্যটকক নিব পাৰিব আৰু শ্বিলঙৰ পৰা পৰ্যটকক উভতাই আনিব পাৰিব মেঘালয় টেক্সি সন্থাৰ এই প্ৰস্তাৱক তীব্ৰ বিৰোধিতা গুৱাহাটীৰ কেব চালক সন্থাৰ আৰু সেয়েহে প্ৰতিবাদ খানাপাৰা পল্টন বজাৰত একগোট হৈ প্ৰতিবাদ অসমৰ চালকসকলৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পৰ্যটন মন্ত্ৰীক হস্তক্ষেপ গ্ৰহণ কৰাৰ দাবী মালিগাঁৱত বৃহস্পতিবাৰে উদ্ধাৰ হোৱা মৃতদেহটোৰ সম্পৰ্কত উদ্ধাৰ হৈছে ন ন তথ্য ইতিমধ্যে মৃতদেহটো ৰঘু গুপ্তাৰ বুলি চিনাক্ত কৰিছিল পৰিয়ালৰ লোকে বিগত তিনিদিন ধৰি এটা বস্তাত পৰি থকা মৃতদেহটো বৃহস্পতিবাৰেহে উদ্ধাৰ কৰে বৃহস্পতিবাৰে কামাখ্যা ষ্টেচনৰ সমীপতে উদ্ধাৰ হৈছিল ব্যৱসায়ী ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ অতি নৃশংসভাৱে হত্যা কৰি ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ পেলাই দিছিল বস্তাত ভৰাই হত্যা কৰা স্থানত শুক্ৰবাৰে উদ্ধাৰ হৈছে এটা মোবাইল ফোন হত্যাকাণ্ডস্থলীত উদ্ধাৰ হোৱা মোবাইল ফোনটোৰ পাছফালে কভাৰত আছে এগৰাকী যুৱতী আৰু এগৰাকী মহিলাৰ ফটো য'ত ৰঘুবেন্দ্ৰ গুপ্তাও আছে কিন্তু আৰক্ষীয়ে মহিলাগৰাকী আৰু যুৱতীগৰাকীক এই সম্পৰ্কত সোধপোছ কৰোঁতে ৰঘুবেন্দ্ৰ গুপ্তাক চিনি নাপাওঁ বুলি প্ৰকাশ কৰিছে লক্ষণীয় কথাটো হৈছে যিখিনি স্থানত ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ উদ্ধাৰ হৈছিল সেইখিনিতে মহিলাগৰাকী আৰু যুৱতীগৰাকীৰো ঘৰ সেই দুয়োগৰাকীৰ ভাষ্য সন্দেহজনক বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে হত্যাকাৰী অতি চতুৰ হোৱাৰ লগতে তদন্তকাৰী আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ মহিলা আৰু যুৱতীগৰাকীৰ ফটো থৈ দিছিল নেকি মোবাইলৰ কভাৰত সেয়াও সন্দেহৰ আৱৰ্তত সোমাই পৰিছে মালিগাঁও আৰক্ষীয়ে ঘটনাৰ পুংখানুপুংখ তদন্ত চলাই আছে যদিও এতিয়ালৈকে হত্যাকাণ্ডৰ উদ্দেশ্য ঠাৱৰ কৰিব পৰা নাই আচৰিত কথা যে দুটা চিচিটিভিত বন্দী হৈছিল ৰঘুবেন্দ্ৰ গুপ্তা ষ্টেচনলৈ অহাৰ দৃশ্য কিন্তু যিটো চিচিটিভিত ৰঘুবেন্দ্ৰ গুপ্তা ওলাই যোৱাৰ দৃশ্য বন্দী হৈছিল সেইটো চিচিটিভি কেমেৰাৰ দৃশ্য নাইকিয়া কৰি পেলোৱা হৈছিল শেহতীয়াকৈ আৰক্ষীয়ে উদ্ধাৰ কৰা মোবাইলটো ৰঘুবেন্দ্ৰ গুপ্তাৰ নহয় বুলি নিশ্চিত হৈছে আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ হত্যাকাৰীয়ে কৌশলেৰে বেলেগ মোবাইল পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ তদন্তৰ বুজ লৈছে জালুকবাৰী পশ্চিম জিলাৰ ডি চি পি পদ্মনাথ বৰুৱা অতিৰিক্ত আৰক্ষী আয়ুক্ত আৰু সহকাৰী আৰক্ষী আয়ুক্ত ঘটনাস্থলীৰ পৰা ফৰেঞ্চিকৰ এটা দলে সংগ্ৰহ কৰিছে নমুনা গোৱালপাৰাত সংঘটিত হৈছে মৰ্মান্তিক ঘটনা একেটা পৰিয়ালৰে চাৰিজন ব্যক্তিৰ মৃত্যু হৈছে নাও দুৰ্ঘটনাত অঞ্জনা চৰকাৰ নামৰ এগৰাকী মহিলাৰ মৃত্যু হৈছিল মৃতদেহ সৎকাৰ কৰি নাৱেৰে উভতি আহি থকা অৱস্থাত নাও দুৰ্ঘটনাগ্ৰস্ত হৈ পাঁচজনৰ মৃত্যু হয় নাও দুৰ্ঘটনাত উদয় চৰকাৰৰ লগতে মৃত্যু ঘটিছে ভাতৃ গৌৰাংগ মালাকাৰ ভাগিনীয়েক জিত কৰ্মকাৰ মনজিত সাহা আৰু আন এজন আত্মীয় সুজন মালাকাৰৰ শিমলী টোলা ৰাজহুৱা শ্মশানঘাটত মৃতদেহ সৎকাৰ কৰি উভতি অহাৰ সময়তে সংঘটিত হয় দুৰ্ঘটনাটো বৃহস্পতিবাৰে নিশাৰ পৰা এছ ডি আৰ এফে উদয় চৰকাৰৰ সন্ধানত অভিযান চলাই আছিল উল্লেখযোগ্য যে টুলুঙা নাওখনত মুঠ ছাব্বিছজন যাত্ৰী আছিল হলিল সমাধিঘটা পাঁচজনৰ মৃতদেহ উদ্ধাৰ কৰিছে এছ ডি আৰ এফে পত্নীৰ প্ৰাক্তন প্ৰেমিকক ঘৰলৈ মাতি আনি তালিবানী শাস্তি স্বামীৰ গহপুৰত সংঘটিত হৈছে এই নিৰ্লজ্জ ঘটনা গহপুৰ গোপালপুৰ টিঙিলাবৰীত ৰিজুল ওৰাং নামৰ যুৱকজনক ঘৰলৈ মাতি আনি অমানসিক প্ৰহাৰ কৰে তিনিজন লোকে কথা পতাৰ চলেৰে পত্নীৰ প্ৰাক্তন প্ৰেমিক ৰিজুল ওৰাঙক মাতি আনিছিল গায়ত্ৰী শইকীয়া নামৰ মহিলাগৰাকীৰ স্বামী মুন বৰাই তাৰ পাছতে শহুৰ আৰু পত্নীৰ ককায়েকৰ সৈতে লগ হৈ তালিবানী কায়দাৰে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলায় ৰিজুল ওৰাং নামৰ যুৱকজনক লখিমপুৰৰ মুন বৰা নামৰ লোকজনে গহপুৰৰ গোপালপুৰ টিঙালিবৰীৰ গায়ত্ৰী শইকীয়া নামৰ যুৱতীগৰাকীৰ বিবাহ কৰাইছিল 2014 চনত বিবাহৰ পূৰ্বে ৰিজুল ওৰাঙৰ সৈতে দুবছৰ প্ৰেমৰ সম্পৰ্ক আছিল গায়ত্ৰী শইকীয়াৰ কিন্তু বিবাহৰ পাছতে সম্পৰ্ক শেষ হৈ যায় যদিও স্বামী মুন বৰাই শহুৰেকৰ ঘৰলৈ মাতি আনি যুৱকজনৰ হাত ভৰি বান্ধি অমানসিক অত্যাচাৰ চলায় 7 জুলাইত প্ৰাক্তন প্ৰেমিক ৰিজুল ওৰাঙক ফোন কৰি কৌশলেৰে মাতি আনিছিল ৰিজুল ওৰাঙক দেহৰ বিভিন্ন স্থানত ব্লেডেৰে আক্ৰমণ কৰাৰ লগতে গুপ্তাংগত আঘাত কৰে দেহৰ বিভিন্ন স্থানত আঘাত কৰে ৰিজুল ওৰাঙক ইতিমধ্যে গায়ত্ৰী শইকীয়াৰ স্বামী মুন বৰা আৰু ককায়েক আদিত্য শইকীয়াক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছে এতিয়াও মুন বৰাৰ শহুৰেক তথা গায়ত্ৰীৰ পিতৃক গ্ৰেপ্তাৰ কৰা নাই আৰক্ষীয়ে তিনিওজনে মিলি ৰিজুল ওৰাঙক আক্ৰমণ কৰিছিল গায়ত্ৰী শইকীয়াৰ পিতৃকো গ্ৰেপ্তাৰৰ দাবী তুলিছে গহপুৰৰ বিভিন্ন দল সংগঠনে মহানগৰীৰ মদঘৰীয়াৰ বড়ো চকত এটা মৃতদেহ উদ্ধাৰ পথৰ দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো এই মৃতদেহটো মদঘৰীয়াৰ জোনাকী নগৰৰ বাসিন্দা ৰিংকু মালীৰ বুলি জানিব পৰা গৈছে যুৱকজনক বন্ধুৱে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ অসমৰ মুখ্যমন্ত্ৰীৰ চহী জালিয়াতি কৰি মুখ্যমন্ত্ৰীৰ ৰিলিফ ফাণ্ডৰ ধন আত্মসাতৰ চেষ্টা চলোৱা প্ৰবঞ্চক ৰাকেশ সিঙৰ ন ন তথ্য পোহৰলৈ কলকাতাৰ পৰা গ্ৰেপ্তাৰ হোৱা প্ৰবঞ্চক ৰাকেশ সিঙক এইবাৰ মণিপুৰ আৰক্ষীয়ে জিম্মাত ল'ব মণিপুৰৰো মুখ্যমন্ত্ৰীৰ সাহায্য নিধিৰ পৰা 9,92,000 টকা লুট কৰিছিল ৰাকেশ সিং এণ্ড কোম্পানীয়ে
মণিপুৰৰ ক্ৰীড়া মন্ত্ৰালয়ৰ নামত ভুৱা চেক বনাই কৌশলেৰে লুটিছিল ধনখিনি ৰাকেশ সিং এণ্ড কোম্পানীয়ে সংঘটিত কৰিছিল এই বৃহৎ লুণ্ঠন যাৰ বাবে ৰাকেশ সিঙক জিম্মাত ল'বলৈ গুৱাহাটীত উপস্থিত মণিপুৰ আৰক্ষীয়ে নলবাৰী চহৰৰ সমীপৱৰ্তী কাজিপাৰা লক্ষ্মীপুৰ চুবুৰীত চুৰি কাৰ্য নৱদত্ত নামৰ লোকজনৰ ঘৰত বৃহস্পতিবাৰে নিশা সংঘটিত হয় এই চুৰি ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে সোণৰ আ অলংকাৰ নগদ ধন কাঁহৰ কাঁহী বাতি আৰু পাতমুখাৰ কাপোৰ দবকাৰ ৰেং বেগত কোটি টকাৰ বাৰ্মিজ চুপাৰি ভৰ্তি ট্ৰাক জব্দ চমুনামুখ আৰক্ষীয়ে জব্দ কৰে ট্ৰাক ভৰ্তি বাৰ্মিজ চুপাৰিখিনি হোজাইৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাত জব্দ কৰা হয় ট্ৰাকখন জব্দকৃত ট্ৰাকখনৰ চালক এণ্ডিবেদক আটক অসম বংগ সীমান্তৰ শ্ৰীৰামপুৰত গোচাগাঁও আৰক্ষীৰ অভিযান বৃহস্পতিবাৰে নিশা চলা এই অভিযানত এখন ট্ৰাকৰ গোপন চেম্বাৰৰ পৰা 313 কেজি গাঞ্জা জব্দ কৰে আৰক্ষীয়ে গুৱাহাটীৰ পৰা বিহাৰ অভিমুখে গৈ আছিল চোৰাং গাঞ্জা কঢ়িওৱা ট্ৰাকখন এই ঘটনাত ট্ৰাকৰ চালক গণেশ মুছাহাৰী গ্ৰেপ্তাৰ ড্ৰাগছৰ ভয়াৱহ কবলত জোনাৰ এছাম যুৱক মুক্তমনে ৰেলৱে ষ্টেচনত ড্ৰাগছ সেৱন কৰি থকা দেখা গ'ল কেইজনমান যুৱকক জোনাৰ বুৰ্কংচেলেক ৰেলৱে ষ্টেচনত মুক্তভাৱে ড্ৰাগছ সেৱন কৰে দুজন যুৱকে News18ৰ গোপন কেমেৰাত বন্দী এই শিহৰণকাৰী দৃশ্য পাছত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ জোনাই আঞ্চলিক সমিতিৰ সদস্যসকলে মুৰ্কংচেলেক ৰেলৱে ষ্টেচনত ড্ৰাগছ সেৱনত ব্যস্ত দুজন যুৱকক ধৰি জোনাই আৰক্ষী থানাত গতাই দিয়ে অৱশ্যে আৰু দুজন ঘটনাস্থলীৰ পৰা পলাই যাবলৈ সক্ষম হয় জাগিৰোডত স্থাপন হ'বলগীয়া টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পত চাকৰি দিয়াৰ নামত যুৱতী সৰবৰাহ ইতিমধ্যে বহিৰাজ্যলৈ প্ৰেৰণ সহস্ৰাধিক যুৱতী এই সমগ্ৰ ঘটনাৰ আঁৰত যতীন হাজৰিকা অম্লানজ্যোতি দাস ৰঞ্জন কুমাৰ লহকৰ আৰু ধনমণি কলিতা নামৰ লোককেইজন জড়িত থকাৰ অভিযোগ মহানগৰীৰ ৰিহাবাৰীস্থিত CIIMCC নামৰ প্ৰতিষ্ঠানটোৰ জৰিয়তে মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা বহু প্ৰতিবন্ধী চেন্নাই আৰু বেংগালুৰুলৈ প্ৰেৰণ কৰিছে বহু যুৱতীক জাগিৰোডত স্থাপন হ'বলগীয়া টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ লগতে প্ৰশিক্ষণৰ বাবে বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে যুৱতীসকলক CIIMCC নামৰ প্ৰতিষ্ঠানটোৱে সকলো সা সুবিধা প্ৰদানৰ আশ্বাসেৰে বহিৰাজ্যলৈ প্ৰেৰণ কৰা যুৱতীসকলে এতিয়া সন্মুখীন হৈছে বিভিন্ন সমস্যাৰ নিৰাপত্তাহীনতাত ভুগিছে অসমৰ পৰা যোৱা যুৱতীসকল এই সন্দৰ্ভত জাগিৰোড নাগৰিক সমিতি আৰু অভিভাৱকসকলে জাগিৰোড আৰক্ষী থানাত ৰুজু কৰিছে এক গোচৰ ইতিমধ্যে গুৰগাঁৱত মুখ্য কাৰ্যালয় থকা বুলি দাবী কৰা CIIMCC নামৰ প্ৰতিষ্ঠানটোৱে বিভিন্ন প্ৰলোভনেৰে নিয়া যুৱতীসকলক অতি শীঘ্ৰে ঘূৰাই অনাৰ দাবী জনাইছে ভুক্তভোগী অভিভাৱকসকলে লগতে এনে প্ৰবঞ্চকৰ চলাহী কথাত ভুল নাযাবলৈ সকলোকে আহ্বান জনাইছে জাগিৰোড নাগৰিক সমিতিয়ে বোকাজানত হেৰইনসহ আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত খাকৰাজানস্থিত আৰক্ষীৰ তালাচী অভিযানত এখন বাহনৰ পৰা জব্দ 351 গ্ৰাম হেৰইন জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য 1 কোটি টকা নগাঁৱৰ তেলিয়া পহুকটাত মৰেল পুলিচিঙৰ ঘটনা সংঘটিত হৈছে এখন গেলামালৰ দোকানত চুৰি কৰাৰ অপৰাধত প্লাৱন বৰা নামৰ যুৱকজনক ধৰি বান্ধি প্ৰহাৰ কৰিলে একাংশ লোকে CCTVত বন্দী হৈছিল প্লাৱন বৰা নামৰ যুৱকজনে চুৰি কৰাৰ দৃশ্য এই ঘটনাত গুৰুতৰভাৱে আহত প্লাৱন বৰা নামৰ যুৱকজনক প্ৰহাৰ কৰাৰ পাছতে আৰক্ষীক গতাই দিয়ে গাঁওখনৰ ৰাইজে নিজেই আইন হাতত তুলি লোৱা তেলিয়া পহুকটা বৰুৱা চুকৰ উদন্ত লোকসকলৰ বিৰুদ্ধে আৰক্ষীয়ে তেওঁলোকে ব্যৱস্থা লোৱা নাই বিষয়টো সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানৰ হস্তক্ষেপ দাবী কৰিছে সচেতন লোকসকলে সোণাপুৰ জিলা চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি গৰ্ভতে সন্তানৰ মৃত্যুক কেন্দ্ৰ কৰি হস্পিটেলখনত উত্তপ্ত পৰিস্থিতি চিকিৎসকৰ বিৰুদ্ধে ৰোগীৰ আত্মীয়ক প্ৰহাৰ কৰাৰো গুৰুতৰ অভিযোগ উত্তপ্ত পৰিস্থিতিৰ বাবে চিকিৎসালয়খনত অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হয় বটদ্ৰুৱাৰ বৰভেটীত বটদ্ৰুৱা আৰক্ষীৰ অভিযানত এটা হস্তনিৰ্মিত পিষ্টলসহ চাৰিজাই সক্ৰিয় গুলি উদ্ধাৰ বটদ্ৰুৱা আমলখি গাঁৱৰ জিয়াউৰ ৰহমান নামৰ লোকজনৰ পৰা বটদ্ৰুৱা আৰক্ষীয়ে উদ্ধাৰ কৰে পিষ্টলটো ধৃত জিয়াউৰ ৰহমানে ডিমাপুৰৰ পৰা ক্ৰয় কৰি আনিছিল পিষ্টলটো মৈৰাবাৰীত চিলনি চোৰৰ সন্ত্ৰাস মৈৰাবাৰী গ্ৰাম্য চিকিৎসালয়ত চিলনি চোৰে কাঢ়ি নিলে 4 বছৰীয়া শিশুৰ ডিঙিৰ পৰা ৰূপৰ চেইন হস্পিটেলৰ ৰিচিপ্ট কাউণ্টাৰত ৰিচিপ্ট কাটিবলৈ যাওঁতেই চিলনি চোৰে সংঘটিত কৰে এই ঘটনাটো পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক বিজয়ৱাড়া ষ্টেচনৰ পৰা সন্ধানহীন বৰহোলা গৰাজানৰ ইলিয়াছ ভেংৰা নামৰ যুৱকজন 6 জুলাইত কৰ্মৰ সন্ধানত বহিৰাজ্যলৈ গৈছিল ইলিয়াছ ভেংৰা 8 জুলাইত বিজয়ৱাড়া ষ্টেচনৰ পৰা নিৰুদ্দেশ হয় বৰহোলা গৰাজানৰ ইলিয়াছ ভেংৰা নামৰ যুৱকজন এতিয়াও অপৰিৱৰ্তিত হৈ আছে কলিয়াবৰৰ পশ্চিম অঞ্চলৰ বান পৰিস্থিতি কলঙৰ উপনৈ মিছা আৰু দিজু নৈৰ বাঢ়নী পানীয়ে কলিয়াবৰৰ পশ্চিম অঞ্চলত বৃদ্ধি কৰিছে কলঙৰ জলস্তৰ যাৰ ফলত কলঙৰ বানত প্লাৱিত পশ্চিম কলিয়াবৰৰ মিছামুখ ৰধলা খালৈয়াতী গঢ়গুৰি শিৱস্থান আদি অঞ্চলত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি হাজাৰ হাজাৰ বিঘা কৃষিভূমি কলঙৰ বাঢ়নী পানীত প্লাৱিত হৈছে বিঘাই বিঘাই কল খেতি শাক পাচলি মৰাপাত আদি খেতিপথাৰ বুৰ গৈছে কলঙৰ বানত
এই পর্যন্ত কোনো সন্ধান নাই চিৰাঙৰ কুজিয়ানত স্কুটি সহ উটি যোৱা জানমনি ৰাভা নামৰ যুৱতী গৰাকীৰ বৃহস্পতিবাৰে সন্ধিয়াৰে পৰা এনডিআৰএফ আৰু এছডিআৰএফ বাহিনীয়ে নৈখনত উদ্ধাৰ অভিযান চলাই আছে যদিও এই পর্যন্ত উদ্ধাৰ হোৱা নাই যুৱতী গৰাকী বৃহস্পতিবাৰে চিৰাঙৰ কাকৰা গাঁৱৰ ৰাভাপালাত কুজিয়ানৰ ওপৰত থকা কাঠৰ দলং অতিক্ৰম কৰাৰ সময়তে উটি গৈছিল জানমনি ৰাভা নামৰ যুৱতী গৰাকী আনহাতে যুৱতী গৰাকীৰ লগত থকা কণমানি শিশুটিক আহত অৱস্থাত উদ্ধাৰ কৰে উদ্ধাৰকাৰী দলে শিৱসাগৰত দিচাং নদীৰ জলস্তৰ হ্ৰাস পাইছে যদিও বৰ্তমানেও ডুব গৈ আছে শ শ পৰিয়ালৰ ঘৰ বাৰী খেতিপথাৰ বিশেষকৈ বৃহত্তৰ মাজুমেলিয়া অঞ্চল বিগত 15 দিন ধৰি বানত প্লাবিত হৈ থকাত নষ্ট হৈছে লাও জিকা জলকীয়া অমিতাসহ সকলো পাচলিৰ খেতি বঙাইগাঁও জিলাৰ যোগীঘোপাত এজাক বৰষুণতে খহিল নৱনিৰ্মিত ৰাষ্ট্ৰীয় ঘাইপথটো টুলুঙিয়াৰ পৰা যোগীঘোপালৈ নতুনকৈ নিৰ্মাণ কৰা 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটো ঠায়ে ঠায়ে মিলিছে ফাট যিকোনো মুহূৰ্তত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা ধেমাজিত কিছু হ্ৰাস পাইছে বান পৰিস্থিতি ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী বৃহস্পতিবাৰে নিশাৰে পৰা ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা পানীৰ স্তৰ কিছু হ্ৰাস পাইছে বানত বিধ্বস্ত চাবুৱাৰ ৰাজচক্ৰৰ অন্তৰ্গত দধিয়াৰ কুলিবৰ কামেং পমুৱা চাৰিখুটি গাঁও এতিয়াও ঘৰসমূহৰ ভিতৰত এবুকু পৰ্যন্ত পানী একমাত্ৰ টুলুঙা নামেই যাতায়াতৰ সাৰথি বন্যাৰ্থসকলৰ ইফালে কুলিবৰ গাঁৱৰ বন্যাৰ্থসকলে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত তিৰপালৰ তলত কটাইছে জীৱন সংগ্ৰাম ডিব্ৰুগড় জিলাৰ টিংখং সমষ্টিৰ অন্তৰ্গত খোৱাঙত আজিও অপৰিৱৰ্তিত বান পৰিস্থিতি এতিয়াও বহুকেইখন গাঁও পানীৰ তলত খোৱাঙৰ ৰঙালাও বজাৰৰ 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে তিৰপালৰ আশ্ৰয় ল'বলগীয়া হৈছে অৰ্ধশতাধিক পৰিয়ালে গোৱালপাৰাত বানৰ সংহাৰী ৰূপ বাঢ়নী পানীৰ প্ৰবল সোঁতে উটুৱাই নিলে ছাটাইমাৰী গোমাইছাৰ সংযোগী কাঠৰ দলংখন বাঢ়নী পানীত ডুব গৈছে সমগ্ৰ অঞ্চলটোৰ বাট পথ ব্যাহত হৈ পৰিছে যাতায়াত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে বুৰাই পেলাইছে গোৱালপাৰাৰ নন অঞ্চল ছাটাইমাৰী গোমাইছাৰ হালধিবাৰী আৰু ধুমেৰঘাটত পূৰ গৈছে বানত ক্ৰমাৎ হ্ৰাস পাইছে কাজিৰঙাৰ বান পৰিস্থিতি ৰাষ্ট্ৰীয় উদ্যানখনত বান হ্ৰাস পোৱাৰ লগে লগে বৃদ্ধি পাইছে বন্যপ্ৰাণীৰ মৃতদেহ উদ্ধাৰৰ সংখ্যা শেহতীয়া তথ্য অনুসৰি 10টা গঁড় আৰু 144টা পহুকে ধৰি বানত 174 বন্যপ্ৰাণীৰ মৃত্যু হোৱাৰ বিপৰীতে 135টা বন্যপ্ৰাণী উদ্ধাৰ কৰিছে বন বিভাগে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু টাইগাৰ ৰিজাৰ্ভৰ মুঠ 233টা বন শিবিৰৰ 46টা বন শিবিৰ আজিও জলমগ্ন আজিলৈকে বাহনৰ খুন্দাত 2টা পহুৰ মৃত্যু হৈছে বন্যপ্ৰাণী সুৰক্ষাৰ স্বাৰ্থত ৰাষ্ট্ৰীয় ঘাইপথত অব্যাহত আছে ধীৰ গতিত যান বাহনৰ চলাচল হোজাইত গৰাখহনীয়া লৈছে ভয়ংকৰ ৰূপ চপৰা চপৰকৈ খহিছে কপিলী নৈৰ গৰা গৰাখহনীয়াত জাহ গৈছে হোজাইৰ ৱাৰেগেডিং আৰু তৰাডুবি অঞ্চলৰ কেইবাটাও পৰিয়ালৰ ঘৰ খহনীয়াত জাহ গৈছে ৱাৰেগেডিং প্ৰাথমিক আৰু এম ই স্কুলৰ গৃহ প্ৰতিদিনে ভয়ংকৰ ৰূপত গৰা খহিব ধৰাত আতংকিত হৈ পৰিছে নগৰীয়া লোকসকল আপুনি চাইছে দ্ৰুত সংবাদ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰতি প্ৰধানমন্ত্ৰীৰ উদাসীনতা সমালোচনা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণৰ সময়ত লাইভ ভিডিঅ' কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্যানখনৰ বিপদৰ সময়ত কোনো খবৰ নোলোৱাত ক্ষোভ ব্যক্ত কৰিছে বিধায়ক অখিল গগৈ দীপৰ বিলত জলস্তৰ বৃদ্ধি বিলখনত সোমাইছে বশিষ্ঠ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী পূৰ্বৰ বিপদসীমাৰ সৰ্বোচ্চ 95.875 চেণ্টিমিটাৰ বিপৰীতে চলিত বৰ্ষত 96.875 চেণ্টিমিটাৰ ওপৰেৰে বিলৰ পানী উঠিছে দুফুট উচ্চতালৈ পানী বৃদ্ধি হ'লে ৰেল উৰণ সেতুৰ সমান হ'ব পানী মহানগৰীৰ বুন্দাৰ আমগাঁৱৰ নন্দনপথত ভয়ংকৰ ভূমিস্খলন বৃহস্পতিবাৰে নিশা অহা বৰষুণৰ ফলত খহি পৰে পাহাৰৰ ৰঙামাটি পাহাৰৰ পৰা খহি অহা ৰঙামাটিয়ে নন্দনপথৰ নিবাসী শামছুল ৰহমান নামৰ লোকজনৰ ভঁৰাল ঘৰ মাটিৰ তলত পোত নিয়ায় সৌভাগ্যক্ৰমে মূল ঘৰটো ভূমিস্খলনৰ পৰা ৰক্ষা পৰে পুৰণি গুদামৰ নিকটৱৰ্তী কাষৰী গাঁৱত কলং নৈত আবদ্ধ হৈ থকা বৃহৎ পৰিমাণৰ পানী মেটেকা বৃহস্পতিবাৰৰ পৰা আঁতৰোৱাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে কাষৰী গাঁৱত কলঙৰ বুকুত বৃহৎ পৰিমাণৰ পানী মেটেকা জমা হৈ থকাৰ বাবে উফন্দি উঠা কলঙৰ পানী স্বাভাৱিকভাৱে বৈ যাব পৰা নাই বুলি চৰ্চা কৰিছিল স্থানীয় ৰাইজে গহপুৰৰ ঠুটিয়া চাপৰিত বানাক্ৰান্তৰ মাজত সাহায্য বিতৰণ কৰে চাইনিং চোলছ ট্ৰাষ্ট নামৰ এটা এন জি অ'য়ে মৃত্যুঘাটৰ পৰা যন্ত্ৰচালিত নাৱেৰে গৈ 150 পৰিয়ালৰ মাজত খাদ্যবস্তুৰ লগতে নিত্য প্ৰয়োজনীয় সামগ্ৰী প্ৰদান কৰে ব্যক্তিগত সংস্থাটোৰ সদস্যসকলে হাইলাকান্দিৰ বান পৰিস্থিতিৰ বুজ দলে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই বানপীড়িত অঞ্চল পৰিদৰ্শন কৰি শীঘ্ৰে বানত ক্ষতিগ্ৰস্ত বন্যাৰ্থসকলক ক্ষতিপূৰণ দিয়া হ'ব বুলিও আশ্বাস প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে
বানপানী শুকোৱাৰ পিছতে এতিয়া শাক পাচলিৰ মূল্য বৃদ্ধিয়ে সকলোকে এক প্ৰকাৰৰ জৰুলা কৰি পেলাইছে গহপুৰৰ বজাৰসমূহতো এইকেইদিন শাক পাচলিৰ দামে চিন্তিত কৰি তুলিছে গ্ৰাহকক বানপানীত সকলোবিলাক শাক পাচলিৰ খেতি নষ্ট হোৱাৰ পৰিপ্ৰেক্ষিততে বজাৰত মূল্য বৃদ্ধি পাইছে বুলি জনাইছে ব্যৱসায়ীয়ে অসমত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া শুকুৰবাৰে দিল্লীৰ পৰা বিমানযোগে বৰ্জাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে উস্মৰণী কেন্দ্ৰীয় মন্ত্ৰীগৰাকী দুদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া বৰ্ষাৰ বিমানবন্দৰৰ পৰা শ্বিলঙলৈ বিমানযোগে উৰা মাৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে শুকুৰবাৰে শ্বিলঙত মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ লগত এক গুৰুত্বপূৰ্ণ সন্মিলনত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আজি মেঘালয়ৰ পৰা আহি নিশাটো গুৱাহাটীত কটাই কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই শনিবাৰে গুৱাহাটীৰ নেটফি হাউচত অনুষ্ঠিত হ'ব এক অনুষ্ঠান য'ত তেওঁ অংশগ্ৰহণ কৰিব দিছপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ বিজেপিৰ ৰাজ্যিক সভাপতিৰ বিজেপি দলৰ শেহতীয়া সংঘাতক লৈ আলোচনা কৰে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে মুখ্যমন্ত্ৰীৰে আলোচনা সভাপতি ভৱেশ কলিতাৰ বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান নকৰে ডিগবৈ বিধায়ক সুৰেণ ফুকনে সংবাদ মাধ্যমত বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগ দিব বুলি বাতৰি প্ৰকাশ পোৱাৰ পাছতে প্ৰতিক্ৰিয়া বিধায়ক সুৰেণ ফুকনৰ বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰা কথাটো সম্পূৰ্ণ অপপ্ৰচাৰ বুলি উল্লেখ হাফলঙত ছিক্স শ্বিডিউল প্ৰটেকশ্যন কমিটিৰ অনশন ডিমা হাছক স্বায়ত্তশাসিত ৰাজ্য ঘোষণাকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত অনশনত অংশগ্ৰহণ কৰে প্ৰাক্তন ডি এছ ডি মুৰব্বী জুৱেল কাৰ্ডোছা ডেনিয়েল লাংথাছা সুৰজ নাইডিং কংগ্ৰেছ নেত্ৰী দীপালী হাপিলাকে ধৰি কেইবাজনো নেতাই কোকৰাঝাৰ আৰ এন বি অসামৰিক চিকিৎসালয়ৰ সা সৰঞ্জাম আৰু অত্যাধুনিক যন্ত্ৰপাতি স্থানান্তৰকৰণৰ বিৰুদ্ধে ৰাইজে কৰা প্ৰতিবাদ স্থগিত এই সন্দৰ্ভত 9 জুলাইত মুখ্যমন্ত্ৰীৰ সৈতে কোকৰাঝাৰ নাগৰিক সমাজৰ হ'ব ইতিমধ্যে বৈঠক অনুষ্ঠিত হৈ গৈছে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ উদ্দেশ্যজনক তথ্য পোহৰলৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত 231টা চিকিৎসকৰ পদ আছে যদিও বৰ্তমান 53টা চিকিৎসকৰ পদ খালী হৈ আছে যাৰ বাবে চিকিৎসালয়খনত কৰ্মৰত চিকিৎসকসকলৰ ওপৰত কামৰ হেঁচা বেছি পৰিছে মুছলিম ছাত্ৰ সন্থাৰ উদ্যোগত মহানগৰীৰ সচলত ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ 12 দফীয়া দাবীৰে মুছলিম ছাত্ৰ সন্থাই শুকুৰবাৰে ৰূপায়ণ কৰে ধৰ্মঘট কাৰ্যসূচী প্ৰতিবাদীসকলে বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ তেজপুৰৰ ভোমৰাগুৰিত ভয়ংকৰ দুৰ্ঘটনা ৰৈ থকা বলেৰ' পিক আপ বাহনত আন এখন বলেৰ' পিক আপ বাহনৰ খুন্দা দ্ৰুতবেগত আহি ৰৈ থকা বাহনত খুন্দিয়াই দুয়োখন বাহন সোমাই পৰে পথৰ কাষৰ দ খাৱৈত দুৰ্ঘটনাটোত দুজন লোক গুৰুতৰভাৱে আহত আহত দুয়োকে তেজপুৰ চিকিৎসালয়ত ভৰ্তি ঢেকিয়াজুলি শিঙৰি সংযোগী পথত ভয়ংকৰ দুৰ্ঘটনা বৃহস্পতিবাৰে নিশা এখন তীব্ৰবেগী বলেৰ' পিক আপ বাহনে মহতিয়ালে 5টা পশুধনক এই ঘটনাত তিতাতে মৃত্যু হয় পশুধনকেইটাৰ পাছত ঘটনাস্থলীত যান বাহন আৰক্ষী উপস্থিত হৈ জব্দ কৰে বলেৰ' পিক আপ বাহনখন দীপৰ বিলৰ সমীপৰ দেওচোতালত পথ দুৰ্ঘটনা পাইপ বহোৱা স্থানত সোমাই পৰিল এখন ট্ৰাক এল এন টি নামৰ প্ৰতিষ্ঠানটোৱে পানী যোগানৰ পাইপ বহুৱাই সঠিক ৰূপত নিৰ্মাণ কৰা নাছিল পথটো পূৰ্বেও গাঁত খান্দি সঠিককৈ মেৰামতি নকৰাৰ ফলত সেই স্থানটোত সংঘটিত হৈছে বহু পথ দুৰ্ঘটনা ডিব্ৰুগড়ৰ চাবুৱা লহল সমষ্টিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা বৰষুণৰ পানী জমা হৈ মৰণ ফান্দত পৰিণত হৈছে পথটো ৰাষ্ট্ৰীয় ঘাইপথটোত পুখুৰী সদৃশ গাঁত সৃষ্টি হোৱাৰ বাবে সঘনাই সংঘটিত হ'বলৈ ধৰিছে দুৰ্ঘটনা পথটোৰ মেৰামতিৰ ক্ষেত্ৰত নিৰ্বিকাৰ ভূমিকা পালন কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে ডিমৰীয়াৰ চকুৰিপাৰাত বন্যহস্তীৰ উপদ্ৰৱ বৃহস্পতিবাৰে নিশা পাহাৰৰ বন্যহস্তীৰ জাকৰ পৰা ফালি অহা এটা বন্যহস্তীয়ে উপদ্ৰৱ চলাই অঞ্চলটোৰ ৰাজেন ৰংপী নামৰ লোকজনৰ বৃহৎ বন্যহস্তীটোৱে চলাই সন্ত্ৰাস হাতীৰ আক্ৰমণৰ পৰা কথম পিৰ প্ৰাণ ৰক্ষা পৰিয়ালটো পাছত ডিমৰীয়াৰ চকুৰিপাৰাৰ স্থানীয় ৰাইজে জুই জ্বলাই ফটকা ফুটাই বন্যহস্তীটোক বনাঞ্চললৈ খেদি পঠিয়াই উল্লেখযোগ্য যে এই অঞ্চলটোত প্ৰায়ে বন্যহস্তীয়ে উপদ্ৰৱ চলাই আহিছে যদিও বন বিভাগক খবৰ দিয়াৰ পাছতো বন বিভাগে কোনো বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ বক্সাৰ ভাৰত ভূটান সীমান্তত বন্যহস্তীৰ উপদ্ৰৱ বনৰী হাতীৰ জাকৰ উপদ্ৰৱত উজাগৰি নিশা কটাবলগীয়া হৈছে সীমান্ত ৰাইজে বিগত 10 দিন ধৰি হাতীৰ এটা বৃহৎ জাকে ৰাতাবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ অন্তৰ্গত ভূটানখুটি অঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাইছে কামৰূপ প্ৰশাসনৰ নিৰৱতাৰ বাবে উত্তৰ গুৱাহাটীৰ জান জুৰিত চলিছে অবাধ বেদখল ঐতিহাসিক ঘোঁৰাজান শিলখাকু পুষ্পভদ্ৰা আৰু বিপিন জানত চলিছে বেদখল জান জুৰি নলাৰ ওপৰত বেদখলকাৰী সাজিছে ঘৰ যাৰ বাবে উত্তৰ গুৱাহাটীৰ পানী শুকাই পানী ওলাই যোৱা পথ ৰুদ্ধ হৈ পৰিছে কৃত্ৰিম বাটত আবদ্ধ হৈ আছে কেইবাখনো গাঁও কলাগুৰু থিয়েটাৰৰ আখৰা গৃহ মুকলি বৃহস্পতিবাৰে থিয়েটাৰখনৰ আখৰা গৃহটো মুকলি কৰে নয়ন নিৰ্বাণ বৰুৱাই বাক্সা জিলাৰ আঠিয়াবাৰীত আখৰা গৃহ মুকলি কৰা অনুষ্ঠানত উপস্থিত থাকে প্ৰযোজক কৃষ্ণৰয় বিগত 11 দিন ধৰি বন্ধ হৈ আছে মহানগৰীৰ জল পৰিবহণ সেৱা গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও চলা নাই ফেৰী সেৱা ঘাটলৈ যোৱা পথ মেৰামতি হ'লেই পুনৰ চলাচল হ'ব ফেৰী সেৱা
ডিব্ৰুগড়ৰ ৰাষ্ট্ৰীয় ঘাইপথত বাছ ট্ৰেভেলাৰ মেজিক উইংগাৰ অবৈধ পাৰ্কিং গঢ়ি গুণ্ডাকৰ সংগ্ৰহৰ অভিযোগ জনৈক কাকতি নামৰ এজন লোকে দৈনিক 5 শতাধিক বাহনৰ পৰা সংগ্ৰহ কৰে 200-300 টকাকৈ গুণ্ডাকৰ পাৰ্কিঙক লৈ মুখ খুলিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ৰঙাপুৰত নিৰ্মাণ হ'ব উত্তৰপাৰৰ ভিতৰত এটি সৰ্ববৃহৎ মন্দিৰ কাল নিবাৰণ নামেৰে নামকৰণ কৰা মন্দিৰটোৰ আধাৰশিলা স্থাপন কৰে ৰঙাপুৰা সমষ্টিৰ বিধায়ক কৃষ্ণ কমল তাঁতীয়ে প্ৰায় 4 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব এই মন্দিৰটো ৰঙাপুৰা সমষ্টিৰ গোবিন্দপুৰত ৰাইজৰ উদ্যোগত নিৰ্মাণ হ'ব কাল নিবাৰণ মন্দিৰটো প্ৰায় 100 ফুট উচ্চতাত নিৰ্মাণ হ'বলগীয়া এই মন্দিৰটোৰ আধাৰশিলা অনুষ্ঠানৰ সৈতে সংগতি ৰাখি ভূমি পূজনো কৰা হয় 3 বছৰৰ ভিতৰত কাল নিবাৰণ মন্দিৰটোৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব তেজপুৰত চলিল প্ৰশাসনৰ বুলডোজাৰ অবৈধ ব্যৱসায়িক প্ৰতিষ্ঠানত উচ্ছেদ জিলা প্ৰশাসনৰ চৰকাৰী ভূমি অবৈধভাৱে নিৰ্মাণ কৰিছিল কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানে তেজপুৰৰ বহু বিতৰ্কিত তথাকথিত চিকিৎসক মাজহাৰুল চুলতানে দখল কৰিছিল ভূমিখিনি বানেধোৱা বংকোৱালত পশুপালন বিভাগৰ বিশেষ পদক্ষেপ গোলাঘাট জিলা পশুপালন আৰু পশু চিকিৎসা বিভাগৰ দ্বাৰা পশু টীকাকৰণ আৰু পশু চিকিৎসা অভিযানৰ আয়োজন পশুপালন মন্ত্ৰী অতুল বৰাই শুভাৰম্ভ কৰে এই অভিযান বংকোৱালৰ বিভিন্ন অঞ্চলত হাজাৰ হাজাৰ পশুধন পৰিছে বিভিন্ন ৰোগত যাৰ পৰিপ্ৰেক্ষিতত এই পদক্ষেপ গ্ৰহণ কৰিছে পশুপালন বিভাগে মুকলি হ'ল শিৱসাগৰ জিলাৰ আমগুৰিৰ চামগুৰি আদৰ্শ চিকিৎসালয় আমগুৰিৰ স্বাস্থ্যখণ্ডত নতুন সংযোজনেৰে মুকলি কৰা হ'ল চামগুৰি আদৰ্শ চিকিৎসালয়খন 30খন বিচনাযুক্ত চিকিৎসালয়খন মুকলি কৰে জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱে 104 বছৰ পিছত সলনি কৰা হ'ল বৰপেটা সত্ৰৰ মূল কীৰ্তনঘৰৰ টিনপাত 104 বছৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগবঢ়োৱা 1 কোটি টকাৰ অনুদানেৰে সত্ৰখনৰ মূল কীৰ্তনঘৰৰ লগতে যোগমোহন গৃহ পাটচাং অধ্যানগৰ কাৰ্যালয়ৰ সকলোবোৰ টিনপাত সলনি কৰাৰ ব্যৱস্থা কৰা হৈছে ডিব্ৰুগড়ৰ চাবুৱা লহল সমষ্টিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা বৰষুণৰ পানী জমা হৈ মৰণপাতত পৰিণত হৈছে পথটো ডিমৰিয়াৰ চকৰিপাৰাত বন্যহস্তীৰ উপদ্ৰৱ বৃহস্পতিবাৰ নিশা পাহাৰৰ বন্যহস্তীৰ জাকৰ পৰা ফালি অহা এটা বন্যহস্তীয়ে উপদ্ৰৱ চলায় পাছত ডিমৰিয়াৰ চকৰিপাৰাৰ স্থানীয় ৰাইজে জুজলাই ফটকা ফুটাই বন্যহস্তীটোক বনাঞ্চললৈ খেদি পঠিয়ায় বক্সাৰ ভাৰত ভূটান সীমান্তত বন্যহস্তীৰ উপদ্ৰৱ বনৰে হাতীৰ জাকত উপদ্ৰৱত ওজাগৰি নিশা কটাবলগীয়া হৈছে সীমান্ত ৰাইজে মাৰ্ঘেটাৰ 2 নম্বৰ মাকুম পথৰত পুনৰ বন্যহস্তীৰ মৃত্যু খাদ্য সন্ধানত জনাঞ্চললৈ ওলাই আহি এটা বন্যহস্তীৰ মৃত্যু কামৰূপ প্ৰশাসনৰ নিৰাপত্তাৰ বাবে উত্তৰ গুৱাহাটীৰ জানজুৰিত চলিছে অবাধ বিদখল কিন্তু কোনো ব্যৱস্থা লোৱা নাই আন্তঃৰাষ্ট্ৰীয় বেচৰকাৰী সংস্থা এইড এট একচনৰ 4দিনীয়া গ্ৰীষ্মকালীন শিবিৰৰ সফল সামৰণি পৰিল যোৰহাটৰ সীনামৰা জাতীয় বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে পথত ৰুলে ভূই ছাত্ৰ ছাত্ৰীসকলে পাঠদানৰ সমান্তৰালকৈ পথত ভৰি ৰোৱাৰ দৃশ্য দেখা গ'ল কলাগুৰু থিয়েটাৰৰ আখৰা গৃহ মুকলি বৃহস্পতিবাৰ থিয়েটাৰখনৰ আখৰা গৃহটো মুকলি কৰা হয় বিহাৰত আৰম্ভ হৈছে বিশ্বৰ সৰ্ববৃহৎ ৰাম মন্দিৰৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্মাণ কাৰ্য এই মন্দিৰ সম্পূৰ্ণ হ'লে অযোধ্যাৰ ৰাম মন্দিৰতকৈ 3 গুণ ডাঙৰ হ'ব অৰবিন্দ কেজৰিৱাললৈ অন্তৱৰ্তীকালীন জামিন উচ্চতম ন্যায়ালয়ৰ অন্তৱৰ্তীকালীন জামিন লাভ নেপালত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ মাটি খহি ত্ৰিশুলী নদীত বাগৰিল দুখনকৈ যাত্ৰীবাহী বাছ নেপালত হোৱা নিৰানব্বৈ বৰষুণৰ বাবে ঠায়ে ঠায়ে সংঘটিত হৈছে ভূমিস্খলন শুকুৰবাৰে বহুচৰ্চিত অনন্ত অম্বানী আৰু ৰাধিকা মাৰ্চেটৰ বিবাহ দিনৰ 3 বজাৰ পৰা মুম্বাই এণ্টিলিয়াত দেখা গ'ল এক উৎসৱমুখৰ পৰিৱেশ অনন্ত আৰু ৰাধিকাৰ মংগল কামনাৰে বাৰাণসীৰ কাশী মন্দিৰত আশীষ ল'লে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা অম্বানীয়ে ইয়াৰ পূৰ্বে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী আৰু নীতা অম্বানীৰ সৰুপুত্ৰ অনন্তৰ বিয়াক লৈ উখল মাখল পৰিৱেশ অনন্ত ৰাধিকাৰ বিবাহ অনুষ্ঠানত ভাগ ল'লে মিজোৰামৰ মুখ্যমন্ত্ৰী লাল দোহোমাই